ওয়েলকাম ব্যাক টু ফ্যাক্টফুল ফ্রাইডেজ। আজি আমি এটা সহজলভ্য সঁজুলিৰ পৰিচয় দিম যাৰ বিষয়ে প্ৰতিজন মাৰুতি সুজুকিৰ স্বত্বাধিকাৰীয়ে জনা উচিত। টিউবলেছ টায়াৰ ৰিপেয়াৰ কিট। এই কিটটো এতিয়া এটা চকাৰ সলনি নিৰ্বাচিত মাৰুতি সুজুকি মডেলত অন্তৰ্ভুক্ত কৰা হৈছে। এই কম্পেক্ট কিটটোৱে আপোনাক অতি কম প্ৰচেষ্টাৰে পাংচাৰ সাময়িকভাৱে ঠিক কৰিবলৈ আৰু সোনকালে পথত উঠিবলৈ সহায় কৰে। টিউবলেছ টায়াৰ ৰিপেয়াৰ কিট ব্যৱহাৰ কৰাটো অতি সহজ। মাত্ৰ এই ষ্টেপসমূহ অনুসৰণ কৰক। ষ্টেপ 1, গাড়ীখন সমান মাটিত ৰাখক। ষ্টেপ 2, বিপদ সতৰ্কবাণী ফ্লেচাৰ অন কৰি সতৰ্কবাণী ত্ৰিভুজটো ৰাখক। ষ্টেপ 3, চিলেণ্টৰ বটলটো জইন কৰক। ষ্টেপ 4, কম্প্ৰেছৰটো সংলগ্ন কৰক। ষ্টেপ 5, গাড়ীৰ আনুষংগিক চকেটৰ জৰিয়তে ইয়াক চাৰ্জ কৰক। ষ্টেপ 6, টিউববিহীন টায়াৰটো ফুলাই দিব লাগে। এবাৰ ফুলাই দিলে লাহে লাহে গাড়ী চলাই ওচৰৰ মাৰুতি সুজুকিৰ ছাৰ্ভিচ চেণ্টাৰলৈ গৈ ভালদৰে পৰীক্ষা কৰক। আমাৰ বিশেষজ্ঞসকলে আপোনাৰ টিউবলেছ টায়াৰটো নিৰাপদ আৰু পথৰ বাবে সাজু হোৱাটো নিশ্চিত কৰিব। টিউবলেছ টায়াৰ ৰিপেয়াৰ কিটৰ সহায়ত আপুনি সদায় অপ্ৰত্যাশিত পৰিস্থিতিৰ বাবে সাজু থাকক। আমি আপোনাৰ সহায়ৰ বাবে সদায় আছো। আজিলৈ ইমানেই। অহা সপ্তাহত আমি আকৌ আহিম আপোনালোকৰ ওচৰলৈ অন্য এটি ভিডিঅ' লৈ। তেতিয়ালৈ ফেক্টফুল ফ্ৰাইডেজৰ সৈতে জড়িত হৈ থাকক।